নমস্কাৰ মনোবা নিবেগল স্বাগতম জানাইছোঁ সকলোকে। নতুনকৈ এটা আপোনালোকৰ ৰিক্ৰুইটমেণ্ট আহিছে, সেইটো আহিছে NIRT ৰিক্ৰুইটমেণ্ট 2019 চাইণ্টিষ্ট টেকনিচিয়ান অফিচাৰ প্ৰজেক্ট এছিষ্টেণ্ট টেকনিচিয়ান DU এনেকুৱা ধৰণৰ পষ্টখিনি আছে। অসম আৰু নৰ্থ ইষ্টৰ কাৰণে আছে। ইয়াতে আপোনালোকে ডাইৰেক্ট ৱৰ্কিং ইণ্টাৰভিউৰ কাৰণে যাব পাৰিব। আৰু ইয়াতে যিখিনি পষ্ট আছে পষ্টখিনি আৰু কোৱালিফিকেশ্যন ডিটেইলছ চাবৰ কাৰণে আপোনালোকক ডিছক্ৰিপশ্যনৰ লিংক দি দিছোঁ, ক্লিক কৰি পিনি আপোনালোকে পেজটোত আহিব পাৰিব। আৰু অসম তথা ভাৰত চৰকাৰ যিখিনি নতুন নতুন জব আপডেট আহে সেইখিনি চাবৰ কাৰণে আপোনালোকে ৱেবছাইটটো মাজে মাজে ভিজিট কৰিব আৰু হোম পেজত যাব, সকলোখিনি আপডেট আপোনালোকে পাই থাকিব। লগতে আপোনালোকৰ যোনখিনি বন্ধু বান্ধৱী আছে তেওঁলোককো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ইয়াৰে যিটো প্ৰথম পষ্ট হয় সেইটো হৈছে চাইণ্টিষ্ট চি মেডিকেল কনচালটেণ্ট মেডিকেল। তো ইয়াতে পষ্ট আছে টোটেল এটা আছে, আৰু ইয়াতে লাগিব MBBS ডিগ্ৰী লাগিব। তো আপোনালোকৰ যদি আছে সেইখিনি কোৱালিফিকেশ্যন তেতিয়াহ'লে চাই ল'ব। আৰু ছেকেণ্ড যিটো আছে সেইটো আছে প্ৰজেক্ট টেকনিচিয়ানৰ আছে, ইয়াতে প্ৰজেক্ট টেকনিচিয়ান অফিচাৰ ছিনিয়ৰ ইনভেষ্টিগেটৰ। তো ইয়াত আপোনালোকৰ গ্ৰেজুৱেট ডিগ্ৰী লাগিব ছায়েন্সৰ, লগতে 5 বছৰ এক্সপিৰিয়েঞ্চ লাগিব কাম কৰা। 3 নম্বৰটো হৈছে প্ৰজেক্ট এছিষ্টেণ্ট ফিল্ডৰ কাৰণে। তো ইয়াতে পোষ্ট আছে এটা, গ্ৰেজুৱেট লাগিব ছায়েন্সৰ, লগতে আপোনালোকৰ 3 বছৰ এক্সপিৰিয়েঞ্চ লাগিব। 4 নম্বৰটো কৈছে ইয়াতে প্ৰজেক্ট টেকনিচিয়ান এক্সৰে টেকনিচিয়ান। তো ইয়াতে আপোনালোকে মিনিমাম হায়াৰ ছেকেণ্ডেৰী ছায়েন্সত পাছ কৰিব লাগিব, লগতে ৰেডিঅ'গ্ৰাফাৰ এক্সৰে টেকন'লজিছৰ কোৰ্চ কৰা হ'ব লাগিব আৰু এবছৰ এক্সপিৰিয়েঞ্চ লাগিব। 5 নম্বৰটো হৈছে প্ৰজেক্ট টেকনিচিয়ান লেবৰেটৰী এছিষ্টেণ্ট, টোটেল পোষ্ট আছে এটা। তো হায়াৰ ছেকেণ্ডেৰী ছায়েন্সত পাছ কৰিব লাগিব, লগতে আপোনালোকৰ 2 বছৰ ডিপ্ল'মা লাগিব মেডিকেল লেবৰেটৰী টেকন'লজি। লগতে ইয়াতে উল্লেখ কৰিছে 1 ইয়াৰ ডিপ্ল'মা ইন মেড লেবৰেটৰী টেকন'লজি। তো ইয়াতে এক্সপিৰিয়েঞ্চো লাগিব, এবছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। 6 নম্বৰটো হৈছে ডাটা এণ্ট্ৰি অপাৰেটৰ গ্ৰেড বি, টোটেল পোষ্ট আছে এটা। কোৱালিফিকেশ্যন ইয়াতে লাগিব হায়াৰ ছেকেণ্ডেৰী ছায়েন্সত পাছ কৰিব লাগিব, লগতে আপোনালোকৰ 2 বছৰ এক্সপিৰিয়েঞ্চ লাগিব যিকোনো গভৰ্ণমেণ্ট বা আদাৰ ছেক্টৰত কাম কৰা। 7 নম্বৰটো হৈছে ছিনিয়ৰ প্ৰজেক্ট এছিষ্টেণ্ট UDC, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে 2 বছৰ এক্সপিৰিয়েঞ্চ লাগিব যিকোনো জেগাত কাম কৰা। তো ৰিটৰ্ণ টেষ্ট তথা ইণ্টাৰভিউ হ'ব আপোনালোকৰ ৰিজিয়নেল মেডিকেল ৰিচাৰ্চ চেণ্টাৰ এনি ৰিজিয়ন, পোষ্ট বক্স 105 ডিব্ৰুগড় 76001। এই ঠিকনাটোত আপোনালোকৰ ইণ্টাৰভিউ হ'ব। ইণ্টাৰভিউ ডেটটো হৈছে 4 নৱেম্বৰ। কোনোবা মনে মানুহে থাকিলে তেওঁলোকৰ ইয়াতে ফেচবুক হোৱাটছআপৰ ভিডিঅ'টো আৰু পষ্টটো শ্বেয়াৰ কৰি দিব। এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ 5 কপি ফটোসহ আৰু সকলোবিলাক ডকুমেণ্ট আপোনালোকে লৈ যাব লাগিব এখন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি পিনি। তো সকলোবিলাক অৰিজিনেল আৰু জেস্কৈ ডকুমেণ্ট নিব লাগিব, ৰাতিপুৱা 9 বজাত পোৱাকৈ যাব লাগিব আৰু আপোনালোকৰ টেষ্ট ল'ব, ইণ্টাৰভিউ ল'ব। তো সবিশেষ চাবৰ কাৰণে এডভাৰ্টাইজমেণ্ট ডিটেইলছত গৈ ক্লিক কৰাৰ এবাৰ চাই ল'ব, লগতে বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।